কি নাম আপনার? শের বাহাদুর। থ্যাংক ইউ, বহুত ধন্যবাদ আপনার বাবে সকলো সম্ভব হয়েছে, ধন্যবাদ। হয় পানি বটল হয় আছে, পানি আছে ককাইদেউ। এই যাত্রা সফল হওয়ার গুড়িতে আপনার আশীর্বাদ, এই যাত্রা সফল হওয়ার গুড়িতে আপনার আশীর্বাদ। তার ভিতরতে সকলো আছে, গোটেই বিশ্ব ব্রহ্মাণ্ডখন মই যেটা কলো। হয় হয় আইসো দেই, থ্যাংক ইউ। বৰ ভাল লাগিছে ককাইদেউ, আজি আজি সপোন সফল হোৱাৰ দিশত কিমান কথা পাতিলো নহয় মুম্বাইৰ পৰা। মুম্বাইৰ পৰা মই এনেকুৱা এটা জেগাত কথা পাতোঁ, মই খোজকাঢ়ি খোজকাঢ়ি গোটেই মানে মোৰ ভাগৰত কথা ক'ব নোৱাৰা হৈ যাওঁ। তেতিয়া আপোনাৰ লগত কথা পাতি ইমান ভাল লাগে। সেইটো তাতে থৈ দিয়ক, তাতে থৈ দিয়ক, অঁ তলত থৈ দিলে হ'ব। অঁ তলত থৈ দিয়ক। বা আপোনাৰ ষ্টুডিঅ' বৰ বেলেগ মিছ কৰিলোঁ দেই, মই বহুত ৰেকৰ্ড কৰিব পাৰিলোঁ। আমাৰ ছাৰে মানে শিৱ ছাৰে কিবা কৰি দিছিলেগৈ। হয় হয়, এতিয়া আকৌ জেগাখিনি এটা আৰু ভাল কৰা ব্যৱস্থা কৰিছোঁ আৰু ছাৰে। হয় হয় হয়, মানে সেইটো সেইটো ভালে, তথাপি অলপমান ফ্লৰ কিবা ওপৰত যে হয় হয় অলপ নৈছোঁ, মানে ভালকৈ কিবা হোৱা নাই। মানে নাই নাই হৈ যাব, এতিয়া ইমানখিনি হৈছে সেইটোৱে যথেষ্ট। ষ্টুডিঅ'ত থকা মানেই ডাঙৰৰ আশীৰ্বাদ আৰু। ষ্টুডিঅ'ত থকাৰ পাছত ষ্টুডিঅ' নথকাকৈ মানুহে জীয়াই থাকিব নোৱাৰে আৰু। আগতে কম্পিউটাৰৰ অবিহনে জীৱন চলিছিলে। হয় হয়, মোৰ তাৰমানে ককাইদেউৰ গোটেই ভইচ অভাৰ ৰেকৰ্ড কৰিব লাগে জানে, আমাৰ ডকুমেণ্টাৰীখনৰ কাৰণে। বৰ ভাল লাগিব ন ষ্টুডিঅ'ত ৰেকৰ্ডিং কৰিলে। পিয়ানো কিমান দিনৰ পৰা বজোৱা? পিয়ানো মই প্ৰথমে গীটাৰ বজালো, গীটাৰ তাৰ পিয়ানো বজাটো। গীটাৰ ইলেক্ট্ৰিক গীটাৰ আছে? এটা ইলেক্ট্ৰিক গীটাৰ মোৰ লগত নাই বাৰু। অঁ মোৰ এনে কিবা আছে বাৰু, ইলেক্ট্ৰিক গীটাৰ মোৰ লগত আছে বাৰু দেই, এখন দি দিম মই আপোনাক। এনে কিবৰ্ডখন আছে ইয়ামাহাৰ। হয় হয় বঢ়িয়া, নতুনকৈ লৈছে, বঢ়িয়া বঢ়িয়া বঢ়িয়া। ককাইদেউ বলক মই অনালে ঠিক আছে ঠিক আছে, মই আপোনাক একদম আপুনি কোৱাটোৱে হ'ব আৰু, নেক্সট টাইম যাব লাগিব দেই। মই মৰাণতে আছিলোঁ, এই পৰহি আহিছে সময়ত, মই তাৰে তাৰে সিংহাৰ লগত মই প্ৰগ্ৰাম কৰিম বিহু দিব। হয় নেকি? আৰে ক'ত, তেতিয়াহ'লে আমাৰ ঘৰত থাকিব আকৌ। মই কিবা আমাৰ ঘৰত থাকিব, মই এতিয়া প্ৰেক্টিচ তাত পাঁচ দিন কৰি আহিলোঁ। হয়, এতিয়া কেতিয়া যাব প্ৰেক্টিচ কৰিব? এতিয়া প্ৰেক্টিচটো নাই, এতিয়া চাউণ্ড চেক আছে আমাৰ 22 তাৰিখে হ'ব। 22 তাৰিখে আপুনি এটা কাম কৰিব, আপুনি মৰাণত গ'লে মোৰ ঘৰত থাকিব দেই, একদম পাক্কা মানে পাক্কা আৰু দেই, সেইটো একদম হেৰি নকৰিব, মই একদম বৰ দুখ পাম। মৰাণত থোৱা হ'ব, মৰাণত আপোনাৰ আজি একদম, নহ'লে আজি থাকি যাওক মৰাণত, আজি নহয় ৰাইজৰ লগতো অলপ ওলাব লাগিব। হয় হয় হয়, বিহুৰ বিহুৰ আজি আপোনালোকে কোন শিল্পীৰ লগত বজাইছে মৰাণত? মই এই নিতুল দাধৰা। হয়, আপুনি বহুত ডাঙৰ মানুহে ককাইদেউ, এজন বৰ ডাঙৰ শিল্পী পালো মই। নাই নাই বহুত, মই গম পাই গলো নহয় মোক, মই সোণাৰীকটো আপুনি ক'ব নালাগে নহয় কোনটো সোণ আচল সোণ কোনটো নকলি সোণ। হয় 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 হয়, নাই ককাইদেউ মই আপোনাক সুধিছিলো নহয় ককাইদেউ, আপুনি যে ক'লে বোলে ৰেকৰ্ডিং ষ্টুডিঅ' আছে এনেকে, তাৰপিছত মই আৰু মই তেতিয়াৰ পৰাই চেষ্টা কৰি আছিলো। হয়, কিন্তু ভগৱন্তৰ ইচ্ছা চক, আজি তেখেত প্ৰভুৰ কথা চিন্তা কৰি থাকোঁতে প্ৰভু নিজেই ওলালেহি আগত,
আজি আমার ঘরে থাকিব বিহুত যেতিয়া রাতি যেতিয়া দুটা বজাত আহিলেও থাকিব মই থাকিমই না স্বর্গত আছে ককাইদেউ আপনি আমি ভ্যালুটো বুঝি পাও নয় স্বর্গত আছে হয় আমি আমার কারণে স্বর্গ হয় ককাইদেউ বড় ধুনিয়া জায়গা কাইদেউ মই থাকো হয় এই 18 বিঘা মাটি আছে ও 18 বিঘা মোৰ নামো নহয় মই অনুষ্ঠানৰ নামৰে ৰাখিছো হয় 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 ইয়াতে হেৰি কৰে নেকি খেতি বাতিও কৰে নেকি খেতি বাতি অলপ কৰো এইফালে লগাইছে হয় আৰু ইয়াত বিভিন্ন ধৰণৰ ট্ৰেনিং স্কিল ডেভেলপমেণ্ট কৰা হয় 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 আৰু ইয়াৰনেছ কেম্পেইন হয় কি ধুনীয়া জাগা নহয় ইয়াত আহি পেলাই ৰেকৰ্ডিং কৰিবলৈ মন যায় আৰু এইটো ষ্টুডিঅ' হ'ব এতিয়া হয় নেকি 5 বিঘা ফুল হয় হয় সুইমিং পুল হ'ব ইয়াত অ এই পাহাৰটো সক্ষ আপোনাৰ ফটো এখন লওঁ হয় কি ইমান ধুনীয়া ককাইৰ আহক জনা আহক আহক প্ৰথমতে ফটো এখন লওঁ আহক আহক ফটো ফটো আটাকৈ ইম্পৰ্টেণ্ট স্মৃতি ৰক্ষা আটাকৈ ৰাখিব পাহাৰটো চাওকচোন কি ধুনীয়া লাগিছে হল দুইজনে লওক হয় বৰ ধুনীয়া লাগিছে স্মাইল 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 থেংক ইউ এইখন কি আছিলে ট্ৰেক্টৰ দ্বিতীয় ল'ৰাজন সিহঁতে মোৰ লগৰ লগত কেতিয়াবা ইমান ধুনীয়া জেগা আমি এইফালেতো অহা যোৱা কৰোঁ হয় বৰ ধুনীয়া জেগা হয় তোমাৰ এইটো মোৰ এনেই দেৱী হয় ঈশ্বৰৰ নাম হয় হয় যজ্ঞ দিওঁ হয় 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 বৰ ভাল লাগিছে ককাইদেউ ইয়াতে থাকিবলৈ ভাল লাগিব ইয়াতে মই ইয়াত থাকিবলৈ কি শান্তি একদম হাৱা একদম আৰু ইমান প্ৰাকৃতিক হেৰিটো ইমান ধুনীয়া বাহ গোটেই গছ গছনি নহয় এইখন যে বেলেগ স্বৰ্গ ক'লো নহয় গোটেই অসমখন ঘূৰি আহি ইয়াত মানে দেখিলেহে মানুহে গম পাব এতিয়া বিহুৰ কাৰণে কিবা গান বনালে নেকি ষ্টুডিঅ'ত ষ্টুডিঅ'ত গান বিহুৰ কাৰণে বনাইছিলে ওলাই দিলোঁ বাৰু হয় হয় ৰিলিজ হ'ল ৰিলিজ সি বাৰু মই তাক দিলোঁ সি কি কৰিলে মই খবৰ অসম সাহিত্য সভা হয় এই মই তেতিয়াই কৈছিলোঁ যে হয় হয় এই বছৰতে হয় গুৰুদেৱ কলেজ হয় হয় অসম সাহিত্য সভাৰ আমাৰ কাৰণে চিৰকৃতজ্ঞ হয় হয় এই গুৰুদেৱৰ জীৱন কাহিনী যে হয় তেখেতসকলে খুব এটা কৃপণেৰে নকৰাকৈ কাম কৰিলে হয় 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 আৰু বিনা পইচাত হয় মানুহক প্ৰদান কৰিছে গুৰুদেৱে কি কাম কৰিছে হয় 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 এইটো বহুত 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 আমাৰ কাৰণে মূল্যৱান আৰু অসমৰ এজন গুৰু হিচাপে হয় শংকৰদেৱৰ পিছতে আমাৰ দ্বিতীয় গুৰুজন গতিকে আপোনাক এইটো কৈছোঁ হয় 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 আৰু যেতিয়া চাইমন কমিশ্যনৰ হয় যেতিয়া এই মেমৰেণ্ডাম ইয়াতেই আছে ইয়াতে আছে নে হ'ব ধুনীয়াকৈ খুব ভাল লাগিব দেই কয় দিয়ক বহুত ভাল লাগিলে
এই অমূল্য গ্রন্থখন গুরুদেব কালীচরণ ব্রহ্ম অসম সাহিত্য, অসম সাহিত্য বাৰী মানে শ্রদ্ধাঞ্জলি আৰু শ্রদ্ধাঞ্জলি হয় হয় আইছো তেন্তে দেই কৈ দিওঁ হয় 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 বৌ আছে আইছো দেই হয় হয় আপোনাৰ ফটো এখন লওঁ হয় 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 ভাল লাগিল হয় স্মাইল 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 আইছো দেই বৌ হয় ধন্যবাদ ককাই দিওঁ আইছো দেই হয় ভাত খালো খালো এতিয়া খালো আমি ৰুটি খালো ককাইদেউৰ যত্ন ল'ব দেই বৌ অলপ চেলাইন দিবলৈ আহে নেকি ইয়াত নাৰ্ছ আহে আহিছো দেই ককাই দেউ হয় বা বা বৰ ধুনীয়া আহিম নহয় এতিয়া এইবাৰ ইয়াতে থাকিবলৈ আহিম দেই ককাই দেউ আহিছো হয় আশীৰ্বাদ কৰিব আশীৰ্বাদ বহুত ভাল লাগিলে দেই প্ৰথম কেইদিন নেপালোঁ বাৰু লগ আপোনাক কিন্তু ভগৱন্তও আছে নহয় শেষত হয় এই এখেতক এখেতক য'লৈ লৈ যাম নহয় এখেতক মই য'লৈ লৈ যাম তাতকৈ পৃথিৱীৰ অনিন্দ্য সুন্দৰ স্বৰ্গ পৃথিৱীত নাই সংগীতৰ গোটেই পৃথিৱীৰ 8.5 কোটি মানুহ পাব আহিছোঁ আপুনি বৰু গীত গাইন নাই মই গীতটো নাগাওঁ বাৰু হয় হয় মই জাষ্ট মই গানৰ প্ৰতি অলপ আপুনি হ'লে ভাল হ'ব নহয় এৰেঞ্জমেণ্ট কৰিবৰ কাৰণে আপুনি গোটেইবোৰ আছে আৰু বৰু গীত লিখা মানুহ আছে আপুনি মৰাণ গৈ আছে ন গৈ আছে অ তিনিদিন ৰিহাৰ্চেল হ'ল ক'ত হ'ল ৰিহাৰ্চেল জোনালী বিবাহ ভৱন পাই প্ৰথমতে গৈ মৰাণ সোমাওঁতেই লেফ্টত ধুনীয়াকে জোনালী বিবাহ ভৱন বিবাহ ভৱনটোৰ ওচৰতে আমাৰ দাদাৰ ঘৰ চিমেণ্ট হয় প্ৰথম বৰ ভাল বৰ ভাল আপুনি চিমেণ্ট চাপৰিখন দেখুৱাব দেই নদী ক'ত আছে হেৰি ক'ত আছে তাৰমানে মোৰ ফ্ৰেণ্ডবিলাক আহি আছে যে শ্বুটিং কৰিবৰ কাৰণে তেওঁলোকৰ কাৰণে তেওঁলোকক ফটো পঠাব লাগে হয় নেকি অঁ বাহ বাহ এইখন চিমেণ্ট নদী নহয় এনেকুৱা ধুনীয়া নহয় বুজাইহে বুজি পাব নহয় আপুনিহে কিউবেছ বুজি পায় অন্যজনে কি কিউবেছ বুজি পাব হয়নে নহয় অন্য এজনে দিলে ঘৰত কম্পিউটাৰ এনেই থৈ দিব বেয়া হৈ যাব ইফালে থাকিব পৰা ঘৰ আছে নাই আছে মানুহৰ ঘৰ আছে নাই পাহাৰৰ ওচৰত ইফালে ইফালেও বেছি দূৰ নহয় বাৰু আমাৰ তাৰ পৰা অহা যোৱা কৰি ঘৰ এনেকুৱাকে নাই হয় কিন্তু আমাৰ অফিচটো ভাল হয় এই নতুনকৈ লৈছেহে হয় নেকি অ'কে এই 70,000 নে কি ল'লে হয় দুমামান হৈছে লোৱাটো হয় নেকি অ ৰাস্তাবোৰ বহুত ডাঙৰ ডাঙৰ হৈ যাবনে হয় মুম্বাইৰ
রেকর্ডিং করলে সে বহুত বছর রেকর্ডিং 38 বছর করি আছে মই যিমান আজিলেকে রেকর্ডিং কৰিছো পৃথিৱীত মুটকৈ কোনোবা এজন বেছি রেকর্ডিং কৰা জন্ম হোৱা নাই কোনোবাই মুটকৈ বেছি লতা মঙ্গেশকৰ জীৰ গান কৰিব পাৰে কিন্তু মই আগত ধেমাজিৰ বিশেষভাৱে সক্ষম শিল্পীসকলকো রেকর্ডিং কৰিছো নাই মই সকলোকে রেকর্ডিং কৰিছো আপোনালোকক আহি পেলাই এতিয়া মই আপোনাক রেকর্ডিং কৰিম এতিয়া অন্য ওচৰতো ইমান ডাঙৰ হেৰি নাই নহয় ৰেপেটৰী নাই মই কম্পিউটাৰ প্ৰথম ফাৰ্ষ্ট জেনেৰেশ্যন তাৰমানে ইণ্ডিয়াত মোৰ গুৰুজীয়ে আনিলে কম্পিউটাৰ তেখেতে প্ৰথম ইণ্ট্ৰডিউচ কৰিলে 1987 চনত আনিলে তেখেতে 1987 চনত কম্পিউটাৰ পোৱাতে বহুত বৰ ডাঙৰ হয় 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 এয়া এতিয়া বিহু গাব নেকি তেওঁলোকে বাহ বাহ আজি এতিয়া একদম পুরা হব নয় তিনদিন চারিদিন করে আগতো এমাহ করেছিল আজিকালি সময় দিব নয় মানুষ চারিদিন মান করে মেলি ইয়াত মই একদম থকাকে আহিম দেই দুমাহ তিনিমাহ বুঝা নাই লজিকত রেকর্ডিং কৰিম আপোনাৰ তাত রেকর্ডিং কৰিম মানে পুরো প্রোডাকশন কৰিব বিচাৰিছো এবার আহিয়ে সেইদিনাখনে রেকর্ডিং করে মিক্সিং মাস্টারিং করে রিলিজ করিম সেইদিনাখনে আর আপনি আছে যে ভয় নাই নাই হব না সব নাই মানে আমি মিক্সিং খিনি মই লড়াজন আছে সি করে কিন্তু আরো আরো লাগিব তাক লড়াক একো নাই এইটোতো আৰু আপুনি তাৰমানে কি ঘৰ সজোৱাৰ নিচিনাহে ঘৰটো সজালে কি ভাবিব আপুনি টেবুলখন ইয়াত থওঁ টেবুলখন ইয়াত থ'লে এনেকৈ ভাবিব এই যিকোনো মানুহে সেই টেবুলত কিবা এটা থৈ দিয়ে টেবুলখন এখন চুকত থওঁ মিক্সিং মাষ্টাৰিঙো তেনেকুৱা নাই আপুনি যিমানে থৈ যায় তাৰমানে আপুনি আজি সোমবাৰ পাৰ কৰিলেহে মঙলবাৰ পাব তেনেকুৱা নিচিনা বেলেগ বেলেগ আইডিয়া ওলাই থাকে কালিতো মই আপোনাক লগ নাপালোঁ নহয় আজিয়ে পালোঁ তেনেকুৱা নিচিনা প্ৰতিটো দিনেই নতুন এক্সপিৰিয়েঞ্চ নতুন চিনাকি হোৱা যায় আজি ককাইদেউৰ যি ইণ্টাৰভিউ ললোঁ চাবচোন আপোনাৰ একদম গাৰ নোম হিয়ৰি যাব কালিচন ব্ৰহ্ম গুৰুদেৱৰ বিষয়ে যিখিনি কথা কৈছে ইমান ডাঙৰ আজিলৈকে কোনো মানে এনেকুৱা ইণ্টাৰভিউ লোৱা নাই মই ইয়াত আগতে আহিছিলোঁ হেৰিত প্ৰথম আহিছিলোঁ আমাৰ শংকৰদেৱ শংকৰ তেতিয়াই ইমান ভাল লাগিলে কিন্তু তেতিয়াতো আৰু ইমান মানুহ আৰু আপোনাৰ জন্ম ইয়াতে ইয়াতে মোৰ জন্ম মা দেউতা মানে ইয়াৰে আৰু ইয়াৰে মানে কিবা আমাৰ প্ৰথমত মৰিগাঁৱৰ আছিলে তাৰপিছত আমি ইয়াত অহাৰ পিছত জন্ম হৈছে বাৰু আমাৰ ধৰ আমাকে তাত এফালে আমি পানীয়ে শেষ কৰি দিলে বোলে এতিয়া ইয়াত নতুনকে অহা হৈছিলে আমাৰ মা দেউতাই তেতিয়া জন্ম আমাৰ ইয়াত মানে 40-45 বছৰ হ'ল বাৰু ইয়াতে হয় হয় আমি আচলতে কি জানে নাই মোক আপোনাৰ কেলে পুৰা আপোনাৰ আপোনাৰ ফালৰ পৰা পুৰা ছাপৰ্ট লাগিব কাৰণ মানে গোটেই মই বড়ো জনগোষ্ঠীৰ ওপৰত গোটেই যিখন ডকুমেণ্টেৰী মানে সকলো দেখুৱাব বিচাৰিছোঁ আপোনালোকৰ কেনেকৈ মিউজিক প্ৰডিউচাৰ আছে আপোনাৰ বিষয়ে আমাৰ মাজত বহুত কথা আলোচনা হ'ল হয় হয় আপুনি যোনটো কল্পনা কৰি আছে হয় হয় আমি ছাপৰ্ট কৰোঁ এইটো আজিলৈকে পৃথিৱীত কোনো নকৰা তাৰমানে মই আপোনালোকক দেখুৱাম আপোনালোকে ইমান আপোনালোকে নিজৰ কলাকৃষ্টিক আপোনালোকে জীয়াই ৰাখিছে তাৰোপৰি মডাৰ্ণ যুগৰ মিউজিক প্ৰডাকশ্যনো আপোনালোকে কৰিছে বুজিছে চিমেণ্ট চাপৰিৰ নিচিনা জেগাত ইমান ধুনীয়া ষ্টুডিঅ' কৰিছে বাকী কুকুৰাঝাৰত কিমান ভ্লগাৰ আছে প্ৰডিউচাৰ আছে এই গোটেইখিনি তাৰমানে আমি দেখুৱাব বিচাৰিছোঁ আৰু আপোনাৰ ষ্টুডিঅ'টোত ইমান ধুনীয়াকৈ মই কিবা কৰিব বিচাৰিছোঁ বহুত কিবা মানে মই আপোনাৰ মানে মোৰ ইমান এক্সপিৰিয়েঞ্চ আছে আপোনাক মই নিমিষতে কিবা এটা কৰি দিম তাৰমানে মোক সময় নালাগে তাৰমানে কিবা এটা কৰিবৰ কাৰণে চিন্তা কৰিবৰ কাৰণে এক ছেকেণ্ডত আৰু মই গোটেই পৃথিৱীৰ মানুহৰ লগত কথা পাতোঁ তেওঁলোকৰ লগত কাম কৰোঁ সেইকাৰণে মই জানো কি বস্তু চলিব
এটা মই যদি আপোনাৰ ওপৰত যদি এটা গান বনাও, আপুনি ৰেকৰ্ডিং কৰি আছে, সেইটো আকৌ বেছি চলিব, গম পাইছে নাই? বাকীবোৰ সকলো দেখিলেই নহয় মানুহে, অতি ধুনীয়া জাগা দেই। ঠাণ্ডা কালি চাগে আৰু ধুনীয়া হৈ যায়, ধূলি বালি নাথাকে মানে, ফেব্ৰুৱাৰী মাহত বহুত ধুনীয়া হৈ যাব ন একদম। মৰণত 5 দিন ৰিহাৰ্চেল হ'ল এতিয়া, এই গোটেই বেণ্ড মেম্বাৰবিলাক ক'ত? মৰণৰ? গোটেই মৰণৰ। অঁ, আপুনি কীবৰ্ড খালি ইয়াৰ পৰা? খালি কীবৰ্ড। আৰে বাপ ৰে বাপ, এইটো বৰ ডাঙৰ কথা। আৰু আপুনি লাইভ বজাই যে, সেইটো বৰ ডাঙৰ কথা এটা। লাইভ বজোৱা কাৰণ মোক দৰকাৰ হয় লাইভ বজোৱা। কিমান গান আপোনালোকে প্ৰেক্টিচ কৰিছে? 25টামান? 25টামান আছে। বা বিহুটো আছে আৰু, বিহুটো আছে। এটা প্রথম প্রোগ্রাম কেতিয়া আছে? এ প্রথম প্রোগ্রামটা আমার 24 তারিখ প্রায় আছে, মানে ধরে আট দিন প্রোগ্রাম কিনি ইলেকশন কারণে আলো কিবা হল। ও, এটা ইলেকশন হল যে, নহলে এবার তো 15, 16, 17, 18, 19 তো হদাই বিহু হয়। আমার তো হলো এবারে 24 এর প্রায় এবারে কন্টিনিউ কে। হ্যাঁ, এনে 15 সমান আছে। হ্যাঁ, ওকে, বাও। ইমান প্ৰগ্ৰাম হ'ব এইবাৰ। মোৰ তাৰমানে গোটেইবোৰ কৰি আছো যে, গোটেই পৃথিৱীৰ মানুহৰ লগত কানেক্টেড যে, মোৰ তাৰমানে বস্তু একদম 1 ছেকেণ্ডত আমেৰিকা পাই যায়, 1 ছেকেণ্ডত আমেৰিকা, জাপান, গোটেই খুব ভাল তেওঁলোকৰ লগত ৰিলেশ্যন। এনেকুৱা কি জেগা? ডিমো বুলি, দীপা তাৰপিছত পাম নেকি? দীপা পাৰ হৈ দীপা হয় নেকি? অঁ অঁ, ইয়াত বহুত নদী আছে ন, রিসর্ট গুলা আছে, সোমাই যাব লাগিব। দীপা পুরা এখানে রিসর্ট থাকিও পড়া আছে, জায়গাও আছে পাহাড়তে, এ রিসর্ট একটা আছে, তার মানে রুম সুম মানে থাকিও পড়া। ওকে, কম্পিউটাৰটো ক'ত এছেম্বল কৰা? কিমান ৰেম আছে? 16 আছে। অঁ, ভিডিঅ' কৰিব পাৰে? এডিটিং কৰিব পাৰিব, কৰে নেকি ভিডিঅ'? গ্ৰাফিক্স ধাৰা নাই, কিন্তু তথাপি কৰিছিলে মাজতে, ভিডিঅ'টো বাৰু মই কৰা নাই, ভিডিঅ' কিবাহে লগতে আহি কিনি ইয়াতে কৰি লৈছিলে বাৰু। হয় হয় হয়, 16 GBটো বঢ়িয়া চলে নহয়। হাৰ্ড ডিস্ক কি কি আছে? হাৰ্ড ডিস্ক এইটো ভাইটিয়ে কি কি বনাই দিলে জানো, হাৰ্ড ডিস্কটো কি জায়গা বুলি কয়? এইখিনি কিবা ডিমু শান্তিপুৰ বুলি কয়, ডিমু শান্তিপুৰ, এইটো অতি ধুনীয়া জায়গা।
ইয়াত কি এই বিহু গীত রেকর্ড হয় বাকি মডার্নো হয় আর না বিহুখিনি মানে মই বিশেষকে কি মোর বড় গানখিনি গীতখিনি করিলো বেশিকে হয় হয় এইবারে অসমিয়ার এ দুটা মই মানে টাস্ক করছিকে মানে ইয়াত মোর স্টুডিওকে হয় না মানে মই বেশি জানিব দিয়া নাই নিজরখিনি মানে আমার সারর শিব সারর গানখিনি কে যেমন বহুত আছিল তো হয় হয় খিনি গুটেখিনি রেকর্ডিং করে উলাই দিলো মানে হ্যাঁ বড় ভালো এটা মানে লোক গানখিনি অলপ প্রজেক্টখিনি লৈ আছো মানে হয় হয় ঢোল বজোৱা মানুহ আছে নে নে বিহু ঢোল বজোৱা আছে পূজা টাইপৰ অলপ মানে এনেও ৰেকৰ্ড ৰেকৰ্ডিং আৰু বজোৱা ৰেকৰ্ডিং বজাব মই শিলা শিলা ফটোৰ মাতো মানে তাৰ ভাল ভাল ঢোল হয় ঢোল আছে হ্যাঁ শিলা বৰনে ওকে ওকে মই ইয়াত আছে কিন্তু ধৰ প্ৰফেশনেল নহয় যে লৰাখিনি ধৰ মানে আইডিয়া অলপ কম আছে শিলা ফটো আছে মানুহ নাই